ada curia, boleh kangena, ting tingi ting. Oh dewa dewa, oh dewa. Back side beach. Kita ambil rumah. Beres.
side view selalu itu ame serapos sam. Dia ame rumah lagi gue, rumah itu dah kau, rumah itu dah kau. Kau tasin? Tasinnya aku pakai video penuh sakro dis ya, rumah. Dia, ini view tu apa? View tu saya lo. Let's go. Behind the suit, the love of the yarno.
Pineapple. Waiting. Food lab is paiso. Ya, punya apa yang dicho? Minyak sahaja. Guar, gokan sok. Sendat ke buat sahaja dicho. Sendat buat last time. Ini baru ada sahaja. Sahaja buat sahaja. Apa? Oh my god, what a catwalk. That the girls, that's the one. That's the cameraman. Beach. Finally, I photo with you. Ghost check Insta. Mini. Polaroid. Polaroid. Yeah. Tuk go kanat lo eso sa. Tuk ma go kanat lo eso. Sa. Rati aku lo eh. Bawa panen kami Yesu, itu ya. Kami Yesu deh. Tolol hoi saya, kami itu panen kami Yesu. Ada kami apa lo? Ya deh, mustahil. Kasih ya deh full enjoyment tu saya mustahil. Full enjoyment, yeah. Oh na piari he, kah oh na piari he. Rasa hatum se piari he, kah oh na piari he. Hey, me pani ho gaya, baki ni rest otega. इसने ने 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 इसने मुझे सुआ ही नहीं ए वो कानर घुमा कैसे पानी ए चूरिया बोले कंगना टिंग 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 हाय मैं हो गई तेरी साजना टिंग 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 अनिर आधा लोग आही पालो साये लोग इमान दूर आही पाइसो आपको गोया सो नासा में किमान दूर गोया पाऊं Kor gue pam. Sanjut apa time boleh saya? Kami sanjut saya esok. Meri buat fruity. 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 Oh fruity asli. Fruity khabar time boleh saya. Sunset. Ini solia saya tor. Evening view, beach. Jana gana mana adhinayak jaya hai Bharat bhagya vidhata Punjab Sindhu Gujarat Maratha Dravid Uttar Ganga Itti ami amar pichhe jabo hoisu यार गाड़वा हुए गोल, हमें आमर बिचोर ढूंढ के रखा मिक्या, हल्ला गिल। टाइम हुआ लो? हुए गोलू कला है गोलू। मेरी बोगा, मेरी क्या बोगा? मेरी बोगा हुए गोलू। वाव, गुड न्यूज़ फॉर यू सुधे। सा। Kopi kau boleh isi, mau bisa bisa dari tiap isu ya toh. Ini boxer ni kau. Ini boxer ni kau. Ada hapen, anda pun juga punya. Kau pun juga anda punya. Ini kau hapen kau boleh bisa, tahu tidak? Bisa tidak? Itu nuri teri tu isu. Ini salah satu blogging snakes. Ini blog top
চা সাবাস আছে সাবাস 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 চা কপে এটা টিস্যু আছে কিটা হবে হাউস পার্টি আমরা বিচ পার্টি বিচ পার্টি ইয়ে প্রাইভেট বিচ পার্টি টিয়া আমি আমার হোটেলৰ বিচ যাব ৰেডি হৈছো মহাদেৱপুৰা বেংগালুৰুত আছিল বে কি আছিল দোকানে কুণ্ডি বীচ গোকর্ণা বীচ কি আমি বহি আছো খাব কাৰণে চিলড্ৰেনৰ পাৰ্টি চলি আছে সৰু সৰু ল'ৰা আমি তাকেতো মজাটো হৈছে সৰু এতিয়া আমি বনফায়াৰ গৈ আছো চলি আছে জ্বলি আছে পিছফালে ধুনীয়া হয় আহিছো চবকেইটা গৈ আছো এতিয়াতো টাইম ষ্টাৰ্ট হৈছে এঘাৰটা বাজিছে এতিয়া এঘাৰটা টাইম আছে বাৰটা বাজিছে এতিয়া আমি ভাত খাব লৈছোঁ খাই আছোঁ মানে খোৱাটো খোৱা চাৰিটা বাজিব আৰু মা দেউতাটো তিনিটাৰ পৰা খাইছোঁ আমি চাৰে তিনিটাৰ পৰা খাইছোঁ এতিয়া আমাৰ শেষৰ টাইম হৈ আছে মেৰিয়ে মেৰি মেকআপ কৰি আছে তাছিন আমাৰ ছাৰ ৰেডি হৈছে ছাৰ এই ছাৰৰ কাৰণে লৈ দিছে এইটো ছাৰৰ কাৰণে এতিয়া অলপ শুই উঠিছোঁ চেক আউট হৈ গ'ল এতিয়া আমি যাব আকৌ ওলাইছোঁ কোনো গুচি যাম এতিয়া আমি ফাৰ্ষ্ট ব্ৰেকফাষ্ট কৰি লওঁ ব্ৰেকফাষ্টটো ডিচাইড কৰি কিনে গম পাম ব্ৰেকফাষ্ট ইলেভেন এম ব্ৰেকফাষ্ট কৰিব আহিছোঁ সবকেইটা পুৰি আৰু চেণ্ডউইচ আমাক এই চিল কৰি চিলিং বয় এই ছোৱালীক মেছেজ কৰি আছে মেৰি থকাৰ পিছত You say never let me go.
বেলেগ বিচলে যাব ওলাইছো আমাৰ এটো চেক আউট হৈ গল তো নেক্সট বিচত যাও দেখাব তাৰে হৈতো সবতে একে হয় বিচবো তিল দেখাই আছে বেগ বুড়ি আতে আছে মান রকি আছে বহুত টাইম হ'ল আধা ঘণ্টা হৈছে আৰু ফটো তুলিয়েই আছে গোকর্ণা মার্কেট আইছো আৰু টেম্পল আইছো টেম্পল মার্কেট তো দেখাই দিছো আৰু অলপ অলপ চাই লওঁ প্যারাডাইস বিচলে গৈ আছো পামে আৰু অলপ আছে আৰু গৈ পামে আৰু শপিং টপিং কৰা হৈ গল প্যারাডাইস বিচ গৈ আছো আমি প্যারাডাইস ইমান আহিলো মে খাৰু বুলি পাই যাম দে আমি মেৰিক ফলো কৰি আছো পালুৱে বিচখন দেখা পাইছো আৱাজটো শুনা পাইছো জলদি মেৰি এবাৰ পৰিলে প্যারাডাইস বিচ আহি পাইছো ভাল লাগছে বিচখন সৰু হয় বহুত কিন্তু ভাল হয় 20 মিনিটৰ বা 30 মিনিটৰ ৱাক হয় আহিব পাৰা ৰেষ্ট টাইম এতিয়া অলপ ৰেষ্ট কৰি আছো এটা আহি পাইছে কোকো কলা খাই খাই কোকোনাট আমাৰ মা আমি খাব আহিছো ফ্ৰাইড ৰাইচো আহি গ'ল নুডলছ বাকী আছে যাব লৈছো আৰু এতিয়া লাষ্ট ভালকে যাবি বাই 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 বাস ষ্টেণ্ড লগ পাম লাষ্ট তাৰপিছত বাই বাই কৰি দিম আৰু ফাইনেল বাই শ্বপিং শ্বপিং আমাৰ বাছ আহি পালে এতিয়া যাব কাৰণে লৈছোঁ আৰু 7:30 হ'ল 5 মিনিট ওলাই দিব বাছখন আমি আহি পালোঁ টাচনৰ বেমাৰ এক্টিং কৰা বেমাৰ দেই এনে যাব কাৰণে বহিছোঁ স্নেক্স পাইছোঁ আহি পালোঁ চব কৰি গ'ল বাছখনো ভাল হয় এতিয়া আমি মাৰাঠাৰী আহি পালোঁ বেংগলোৰ
sini ওপর বহি আছে না যায় রাস না আকো গো কানে লৈ যাম ইয়া আমি আহি পালো বেঙ্গালোর আহি পালো তরু মলে গই আছো ট্রিপ খতম হৈ গলো অলমোস্ট কলা হৈ গলো আমি সব বগা অকল তাসিন কলা হৈ গৈছে মই হালদি আই গৈছো Hai, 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 hai,